বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আলোচনাৰ মাজলৈ। দিলীপ পাটগিৰি, এইকেইটা বিষয়ৰ লগতো অসমৰ ভোটাৰে, গ্ৰামাঞ্চলৰ ভোটাৰে এটা বিষয়ত গুৰুত্ব দিছে যে কৃষি ঋণ তেওঁলোকে সহজে পাব লাগে, আৰু সেয়া কিন্তু এতিয়ালৈকে পোৱা মতে তেওঁলোকে খুব কম, প্ৰায় আধাতকৈও কম সংখ্যকে সন্তুষ্ট হৈছে কৃষি ঋণ। আৰু এইবাৰ নিৰ্বাচনত কৃষিখণ্ডৰ দুৰ্দশাটো এটা প্ৰধান ইছ্যু হৈ আছে। অসমতো খেতিয়কৰ কাৰণে গাঁও অঞ্চলত কৃষি ঋণৰ প্ৰসংগটো এইবাৰ নিৰ্বাচনত একেদৰে গুৰুত্বপূৰ্ণ হয়। কৃষি ঋণ সহজলভ্য হ'ব লাগে আৰু সেই সন্দৰ্ভত এতিয়া একচুৱেলি কৃষি ঋণটো মাফ দিয়াৰ এটা হেৰিও চলিছে এতিয়া, কৃষি ঋণটো মাফ দিয়াৰ কথাটো। কিন্তু কথাটো হ'ল কি যে কৃষকক ছাপোৰ্ট গভৰ্ণমেণ্টে কেনেকৈ কৰিব পাৰে। এতিয়া ধৰক ট্ৰেক্টৰ দিছে, এইটো এটা ছাপোৰ্ট, আপুনি এটা ছাপোৰ্ট, সাৰ দিছে, এইটো ছাপোৰ্ট, এনেধৰণে বিভিন্ন ছাপোৰ্ট কিন্তু গভৰ্ণমেণ্টৰ স্কিমত আছে আৰু সেইমতে দি অহা হৈছে, আৰু আমাৰ কৃষিমন্ত্ৰীয়েও এই ক্ষেত্ৰত যথেষ্ট আগভাগ লৈছে। গতিকে এই কৃষি ঋণটো যেতিয়া ঋণ হৈ থাকে কিন্তু তেওঁ যদি তাৰ পৰা প্ৰডিউচটো নহয় তেতিয়া তেওঁ এটা বিপদত পৰে, এইটো সঁচা কথা। প্ৰডিউচ হোৱাৰ পিছতহে বিপদবোৰ বাঢ়ি গৈছে। নহয় প্ৰডাকশ্যনটো নহ'লেতো তেওঁৰ হেৰি হ'বই, তেওঁটো এটা হেৰিত পৰিবই যে ফ্লাডৰ কাৰণে হেৰি হ'ল বা হেয়াৰ কাৰণে হ'ল। ক্ষেত্ৰতো দেখা গৈছে যে উৎপাদিত ফচল বিক্ৰীৰ বাবে বজাৰ নোহোৱা, শীতলীকৰণ ভৱন নথকা যিবোৰ আমি উত্তৰ ভাৰতত দেখিছিলোঁ, অসমৰ বৰপেটা জিলাতো, দৰং জিলাতো একে সমস্যা আহি গৈছে। এই যিটো আপুনি শীতলীকৰণ ভৱনৰ কথা কৈছে সেই ক্ষেত্ৰৰ লগত বহু হেৰি জড়িত আছে, আৰু সেই ক্ষেত্ৰত উদ্যোগ আগৰ চৰকাৰে আৰম্ভ কৰিবলৈ লৈছিল যদিও সেইটো সম্পূৰ্ণ নহ'ল, কিন্তু এতিয়া সেই ধৰণৰ কামবোৰ চলি আছে আৰু ইয়াৰ কাৰণে বিজুলীৰ প্ৰয়োজনটো আপুনি জানে যথেষ্ট প্ৰয়োজন হয়। আৰু অসমত বিশেষকৈ হেৰি ফল মূল, তাৰপিছতে শাক পাচলিৰ কাৰণে এই শীতলীকৰণ ভৱনটো, শীতলীকৰণ ব্যৱস্থাটো অতিকে প্ৰয়োজন আছে। গতিকে সেই ক্ষেত্ৰত অসম চৰকাৰে যথেষ্ট ধ্যান দিছে আৰু আমি ভাবোঁ যে যদি এই ক্ষেত্ৰত এতিয়া হেৰি সেই ক্ষেত্ৰত অসম চৰকাৰৰ যিটো পাৰফৰ্মেঞ্চ, সেই পাৰফৰ্মেঞ্চটো যে এগ্ৰিকালচাৰ ছেক্টৰত, সেইটোৰ পিছত এই শীতলীকৰণ ভৱন যিকেইটা নিৰ্মাণৰ ওপৰত হেৰি কৰা হৈছে সেই ক্ষেত্ৰত, তাৰপিছত এই যিটো আপোনাৰ হেৰি কৃষিৰ অৱস্থাত বা ঋণৰ অৱস্থাৰ ক্ষেত্ৰত এই ছাপোৰ্টটো এই আমাৰ কৃষকসকলে পাব। এই সমীক্ষাত আন এটা অতি গুৰুত্বপূৰ্ণ বিষয় মৃদুল মালাকাৰ, যে খাদ্য সামগ্ৰীৰ দাম কম হোৱাটো বিচাৰে, খাদ্য সামগ্ৰীৰ দাম এইটো কিন্তু, আৰু নিৰ্বাচনত এই ইস্যুতে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা লয়ে তাক কোনো অস্বীকাৰ কৰিব নাই মালাকাৰ। তাৰ পৰৱৰ্তী পৰ্যায়ত 2014 চনত বিজেপিৰ শ্লোগানেই আছিলে যে আমি খাদ্য বস্তুৰ দাম কমাম, আমি আপোনাৰ ঠাইতে আপোনাৰ উৎপাদন স্থলীতে আপোনাৰ বজাৰৰ সৃষ্টি কৰিম, এইবিলাক তেওঁলোকে কৈছিলে। কিন্তু যোৱা 5টা বছৰত আচলতে এতিয়া আপোনালোকে চাব যে GST ডিমনিটাইজেশ্যনে এই মিডল ক্লাছ যিবিলাক বিজনেছমেন তেওঁলোকৰ অৱস্থা, ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ অৱস্থা বহুত বেয়া। আজি যদি আপুনি ফাঁচী বজাৰত, মই আপোনাৰ যোৱাকালি গৈছিলোঁ, সৰু সৰু যিবিলাক আপোনাৰ ব্যৱসায়ী আছে তেওঁলোকৰ আচলতে আপোনাৰ ভিকাচন মাৰি শেষ কৰি পেলাইছে আধা আধি। তেওঁলোকক যদি সোধে ক'ব তেওঁলোকে সুখী নে অসুখী, ইয়াতে আমি বহি ধৰি লওক আমি ক'ব পাৰোঁ যে বহুত ভাল কাম হৈছে, কিন্তু সঁচা অৰ্থত তেওঁলোকেহে গম পাই আছে তেওঁলোকৰ তাত কাষ্টমাৰ গ্ৰাহক কিমানজন আহিছে। আজি শুনক, এতিয়া কথাটো হ'লে আপোনাৰ খাদ্য বস্তুৰ ক্ষেত্ৰত যিটো আপোনাৰ জিকাৰ দাম এতিয়াও 40 টকা, আপুনি বজাৰ ভেদে আপোনাৰ বিশেষকৈ আপোনাৰ 40 টকাত আপুনি দুই এটা মাছ খোৱা বজাৰখন পাব 40 টকাত, কিন্তু আপুনি যদি গণেশগুৰি বজাৰত যায় তাৰমানে আপোনাৰ সেইটো 60 টকা হ'ব। অৰ্থাৎ তাৰমানে কণ্ট্ৰলটো আমাৰ এতিয়াও হৈ উঠা নাই, আৰু আমি আশা কৰিছিলোঁ যে চৰকাৰখনে এইবিলাক ক্ষেত্ৰত কিছু পৰিমাণে গুৰুত্ব দিব, কাৰণ কংগ্ৰেছক সেইটো কাৰণে কিছুমান কৰিব নোৱাৰা কাৰণে বিজেপিক আনিছিলে। এতিয়া যদি তেওঁলোকেও যদি ব্যৰ্থ হয় গতিকে ৰাইজে কাৰ ওপৰত ভৰসা কৰিব? আজি আপোনাৰ বৰপেটাত 1 টকাত আলু আপোনাৰ বিক্ৰী কৰিব লগা অৱস্থাও হৈছে উৎপাদনস্থলীত, আপোনাৰ বহুত বিলাহী আপোনাৰ সাৰুবেটীয়াত বহুত বিলাহী আপোনাৰ এনেই পেলাই দিছে, ট্ৰাকে ট্ৰাকে বিলাহী, এইবিলাক ঘটনাও ঘটিছে। গতিকে কথাটো হ'ল আপোনাৰ এই ক্ষেত্ৰত চৰকাৰখনে নিশ্চয় কৰিবলগীয়া আছে, আৰু এই ক্ষেত্ৰত ৰাইজে আপোনাৰ অসন্তুষ্ট হোৱাৰো আপোনাৰ কাৰণ আছে যে আমি কিয় পোৱা নাই, কাৰণ আমি আপোনাৰ পৰিৱৰ্তন বিচাৰিয়ে আমি ৰাইজে ভোট দিছিলোঁ। পৰিৱৰ্তনৰ জেগাত যদি প্ৰতাৰণা কৰে ৰাইজক তেনেহ'লে আপোনাৰ সেই ৰাইজে কেতিয়া ভোট দিব? আজি নিবনুৱা সমস্যাৰ ক্ষেত্ৰত এটা কথা আছে যে 14 চনত 2 কোটি নিবনুৱা প্ৰত্যেক বছৰে দিম বুলি ক'লে, এতিয়া এইখন চৰকাৰ, অসম চৰকাৰৰ যোৱা 3টা বছৰত আপোনাৰ এটা ডাঙৰ এডভাৰ্টাইজমেণ্ট আছিল আপোনাৰ সেইটো PNRD,
পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ 1000 পোষ্টত আপোনাৰ আজি আপুনি যিটো দেখা পালে যে চন্দ্ৰমোহন পাটোৱাৰীৰ আপোনাৰ ভাই ভনীজোৱাইক পৰা আৰম্ভ কৰি আপোনাৰ ভতিজা বোৱাৰীয়েক আপোনাৰ ইফালে আপোনাৰ নৱদলৰ আপোনাৰ গোটেই ঘৰৰ মানুহ বিজেপি নৱ আপোনাৰ নলবাৰী জিলাৰ আপুনি বিজেপিৰ সভাপতিৰ আপোনাৰ ঘৈণীয়েক তাৰমানে গোটেইবোৰ অংগ হৈ বংগ হৈ একেলগে সোমাই দিলে মাত্ৰ এইকেইটা বছৰ এইখিনি চাকৰি দিওঁতে ইমানখিনি আপোনাৰ ঘটনা গতিকে নতুন যুৱ প্ৰজন্মই কি আশা লৈ আপোনাৰ তেওঁলোকক ভোট দিব কি দিব আমাৰ সময়ত এটা ইছ্যু আছিলে ডাঙৰ ইছ্যু সেইটো হ'ল কৰাপশ্যন হয় কিছু পৰিমাণে আমি সঁচা অৰ্থত আমাৰ দলৰ সেই সময়ত কৰাপশ্যন হৈছিলে কিন্তু কৰাপশ্যন কৰি কিনে সেই মানুহখিনি কিন্তু জেলত গৈছিলে এতিয়া কৰাপশ্যন কৰি কিনে মানুহবিলাক বিদেশত থাকে তাতে হৈছে এতিয়া যিবিলাক ডাঙৰ ডাঙৰ আপোনাৰ কৰাপশ্যন কৰা মানুহ তেওঁলোক বিদেশত থাকে আমাৰ দিনত 2G আপোনাৰ আপোনাৰ যিটো কৰাপশ্যন হৈছিলে কানিবুজিৰ নিচিনা মানুহ জেলত গৈছিলে এতিয়া কিন্তু মেহুল চস্কিৰ নিচিনা মানুহ আপোনাৰ আপোনাৰ নীৰৱ মোদীৰ নিচিনা মানুহ এতিয়া বিদেশত থাকে খাদ্য সামগ্ৰী মূল্য হ্ৰাস হৈ থকাটো ভোটাৰে বিচাৰে 2014ত প্ৰধানমন্ত্ৰী মোদী ক্ষমতালৈ অহাৰ প্ৰধান এটা শ্লোগানে আছিলে এইটো কিন্তু এই 5 বছৰতো খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে মানুহক জুৰুলা কৰিছে এইবাৰ আপোনালোকে সেই জটিলতা মুখামুখি হৈছে যোৱাবাৰ যিটো মনমোহন সিং চৰকাৰ সন্মুখীন হৈছিলে আপুনি খুব ভাল এটা প্ৰশ্ন উত্থাপন কৰিছে আজি যদি আমি ভাৰতবৰ্ষৰ যদি জি ডি পি চাওঁ আমাৰ 7% পৰা ওপৰত আৰু মূল্যবৃদ্ধি যি হাৰ যি মূল্যবৃদ্ধি লৈ আমি আজি ডিছকাশ্যন আপুনি কৰিছে ইউ পি এ সময়ত এইটো 10%ৰ পৰা ওপৰত আছিল আৰু আজি যে মূল্যবৃদ্ধিৰ হাৰ এইটো বিলো দেন 3% গতিকে আপুনি এই হিচাপত যদি চাই যি ধৰণে মূল্যবৃদ্ধিৰ কথা কৈখিনি ইয়াক এটা ইলেকশ্যন ইছ্যু মনা আমাৰ অপজিশ্যন পাৰ্টিবিলাকে চেষ্টা কৰি আছে তেওঁলোকে এই প্ৰশ্নৰ সন্মুখীন ৰাজ্যৰ ওচৰত হ'ব লাগিব যে তেওঁলোকৰ আপুনি কওঁতে মই একো কোৱা নাই ইছ্যু কৰিলে ৰাইজৰ ওচৰত যেতিয়া যাব ৰাইজে আপোনাক প্ৰশ্ন কৰিব চাওক আপুনি কওঁতে মই এক শব্দ কোৱা নাই মই কওঁতে আপুনি কিয় ইণ্টাৰাপ্ট কৰি আছে যদি ভাল হেল্ডি ডিবেট বিচাৰে মোকো ক'ব আপোনাৰ সময়ত মূল্যবৃদ্ধিৰ হাৰটো আছিল মোৰ দেন 10% আৰু আজি মূল্যবৃদ্ধিৰ হাৰ আছে বিলো 3% গতিকে হয় কিছুমান কাম আমি কৰণীয় বহুত আছে আমি কৰিব লাগিব যে আমাৰ আৰু চাওক আজি যি ভাৰতবৰ্ষৰ যেতিয়া ইউ পি এ গভৰ্ণমেণ্ট আছিল তেতিয়া ভাৰতবৰ্ষৰ বিশ্বৰ 11 নম্বৰ আৰ্থিক শক্তি হিচাপত আমি থিয় হোৱাত সক্ষম হৈছিলোঁ তাৰ কাৰণে আমি ডক্টৰ মনমোহন সিং ডাঙৰীয়াৰ আমি প্ৰশংসা কৰিব লাগিব কিন্তু আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমি 6 নম্বৰ স্থানত আমি আৰ্থিক শক্তি হিচাপত আমি থিয় হ'বৰ সক্ষম হৈছোঁ গতিকে এইটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ক্ৰেডিট হয় নে নহয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হ্ৰাস পাইছে আৰু সেইকাৰণে এইবাৰ নিৰ্বাচনত সঁচাকে ইছ্যু নহ'ব পাইছে জানো এতিয়া মুগৰ দালি দাম আমি যিটো মানে যেতিয়া কমন মানুহে যেতিয়া এটা কিনিব যায় ৰিক্সালৈ আছে যে পিঁয়াজৰ কাৰণে এখন দিল্লীত চৰকাৰ পৰি গৈছিল একমাত্ৰ পিঁয়াজৰ দাম বাঢ়িছিলে পিঁয়াজৰ দামৰ কাৰণে চৰকাৰ পৰি গৈছিলে গতিকে কথাটো হ'ল কি যে বস্তুৰ দামটো বাঢ়িছে আমি নিজে গম পাইছোঁ আপুনি এটা মানুহ যেতিয়া সাধাৰণ মানুহ যেতিয়া কিনিব যায় সি ষ্টাটিষ্টৰ তালিকাখন নাচায় নাচাইছে নাই যে মুগৰ দালিটো কিমান দামত কিনিব লগা আছে চাউলটো আমি কিমান দামত কিনিব লগা আছে পাচলি আমি কিমান দামত কিনিব লগা আছে চেনি আমি কিমান দামত কিনিব লগা আছে সেই গোটেইবিলাক বস্তুৰ দাম বাঢ়িছে গতিকে সেইটো সেইটো কিবা ইয়াৰ মনোপলি সেইটো নহয় দেই গোটেই মানে কোনো চৰকাৰ আহি পেলাই মূল্য বৃদ্ধিটো সদায় মানে সেইটো প্ৰতিশ্ৰুতিত আহে দি পেলাই কমাব নোৱাৰে গতিকে মূল্যবৃদ্ধিৰ টাঙোনটো আছেই আছে কিন্তু যেনিবা সেইটোৱে যেনিবা এটা ডাঙৰ ইছ্যু হ'ব লাগিছিলে হোৱা নাই কিন্তু সেইটোও হয় সেইটোৱে মানুহক জোৰলা কৰে মূল্যবৃদ্ধি হৈছে আৰু যিটো কৃষিৰ কথা ক'লে কৃষি ঋণ হয় ইয়াতে ইয়াতে কিন্তু এটা কথা দেই অসমত মানে কৃষিৰ যিটো দুৰ্দশা সেই দুৰ্দশাৰ কাৰণে কোনো মানুহে এতিয়ালৈকে এইটো পৰ্যায় পোৱাগৈ নাই যে কোনো মানুহে আত্মঘাতী হ'ব লগা হৈছে হয় ছুইচাইড কৰিব লগা হোৱা নাই বাহিৰত যিটো হৈছে ছুইচাইড কৰিব লগা হৈছে সেইকাৰণে কৃষি ঋণ মাফৰ কথাটো উঠিছে কিন্তু কৃষি ঋণ এতিয়াও তাৰমানে সহজলভ্য নহয় নহয় সহজলভ্য নহয় আচ্ছা তাত গোটেই ভাৰতত যিটো ট্ৰেণ্ড দেখা গৈছে আমাৰ ইয়াতো সেই ট্ৰেণ্ড দেখা গৈছে যে নগদী
কৃষি যেটো হয় নগদী কৃষি যে ক্যাশ ক্রপস, ক্যাশ ক্রপসত মন আমারেতো এটাকে দিব হইছে যদিও বৰপেটা দৰং আজি জিলাত ক্যাশ হৈ আছে ক্যাশ ক্রপস। আচ্ছা আকো এটা রুরেল ডিস্ট্রিক্টত, রুরেল ডিস্ট্রিক্টত ডাঙর মানে নির্ণায়ক ডাঙর মানে সিন হল, ইন্ডিকেটর হল, ব্যারোমিটার হল প্রব্রজন। আমার ইয়ার মানুষ সিকিউরিটি গার্ড হয় কৃষি খণ্ড মানে উচন হয়ে গেছে, খেতে পথার উচন হয়ে গেছে, আমার গাঁওবিলাকর হাজারে হাজারে মানুষ গিয়ে পেলে কবাত সিকিউরিটি গার্ড হবল আছে। গতি কৃষি ডিস্ট্রিক্টটা আছে, সেই এই সরকার আরম্ভ হওয়া নয়, আগ সরকারপ্রে আছে, এই নহয়। কিন্তু কৃষি ডিস্ট্রিক্টতো আমি তে কোনো উন্নতি আমি দেখা নাই, কোনো উন্নতি দেখা নাই। ইউপিএ সময় 2004 কৈছিলে বা 2009 কৈছিলে যে কৃষকবিলাক আমার ডিবিটি যোজনা দ্বারা ডাইরেক্ট আমি পয়সা দিয়ে ব্যবস্থা করি, কিন্তু 2004 করা নাই, 2009